হেল্ল' এভৰি ওৱান আজি এটা মিনি ভ্লগ আপোনালোকলৈ আগবঢ়ালোঁ কেনেকুৱা কিন্তু আপোনাৰ এই বয়সতো আপুনি ইমান সুন্দৰকৈ আপুনি কামত লাগি আছে নহয় হওক দিয়ক তেওঁ এবাৰ আপোনাৰ হাতেৰে খোৱা সৌভাগ্য হ'ব মোৰ এই চাহকণ খাই লওক একো নাই খাই লওক প্ৰায় হৈছে বনাই আৰু দুই এবিধ বস্তু বনাবলৈ বাকী আছে ইয়াৰ বাইদেউহঁতে সহায় কৰি দিয়া আছে ছাৰক আমাৰ বিদ্যালয়ত পৰীক্ষাও হৈ আছিলে পিছবেলা পৰীক্ষাও শেষ হ'বৰ সময় হৈছে পৰীক্ষা চলি থকাৰ বাবে ছাৰক একো এটা আহি সহায় কৰি দিব পৰা নাই ছাৰক সহায়ৰ প্ৰয়োজন নাই বাৰু ছাৰ অকলে বহুত এক্সপাৰ্ট গোটেইখিনি কাম অকলেই কৰিব পাৰে তেওঁ হ'লেও কিবা এটা অনুষ্ঠান এনেকৈ পাতিলে বা খানা হ'লে নিজে কিবা এটা কৰিব পাৰিলে মনটো বহুত ভাল লাগে ছাৰে বহুত ভাল বনায় সকলোৱেও কয় আৰু মই এবাৰ প্ৰথম খাম ছাৰৰ হাতৰ কাৰণ ছাৰ ৰিটায়াৰ্ড হ'ল আমাৰ বিদ্যালয়ৰ পৰা ৰিটায়াৰমেণ্টটোৰ পিছত এবাৰ প্ৰথম আহিছে আমাৰ ইয়াত বনাবলৈ

ডেকা ছাৰৰ ধেমেলীয়া কথাবোৰ বহুত মিছ কৰিম তেওঁ নিজে নহাকৈ আনক হঁহাব পাৰে সঁচাই বহুত বেয়া লাগিব ছাৰৰ বিদাৰ পিছত ইয়াৰ মাজতে জুবিনদাৰ গান উপভোগ কৰিলোঁ নালাগে যে এই মানুহজন এতিয়া নাই এনেকুৱা লাগে যেন আমাৰ কাষতেই থাকি গান গাই আছে কেনেকৈ পাহৰোঁ সেইটো দিন একেবাৰে বিশ্বাস কৰিবলৈ টান হয় এতিয়াও ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা আৰু মনৰ পৰা এটাই কাম্য জুবিন দাই ন্যায় পাওক আৰু দোষীয়ে উচিত শাস্তি পাওক আজি এই ভ্লগটোৰ জৰিয়তে দিনটোৰ স্মৃতিখিনি এনেদৰে সজীৱ কৰি ৰাখিলোঁ এতিয়া মোক কোনে কথা নহলে মানে